প্রবেশিলা সভা মাজে জয়বি জয়রে হাতে কোব দকি ধরিয়া সন্ত সদায় প্রবেশিলা সভা মাজে জয়বি জয়রে হাতে কম দকি ধরিয়া সন্ত সদায় হাতে দকি ধরিয়া সন্ত সদায় এহি মতে পাইনা গয়া সভা রভিতৰয়াৰে ৰাম হৰি রাম হরি বোলানি তর রাম হরি বোলানি রন্তর হয় দাদা কৃষ্ণ এক দেব দুঃখ হারি কার মায়াদির অধিকারী কৃষ্ণ বীর শ্রেষ্ঠ দেব রাহি রাহি আর হেয়া সত্য দাদা নাই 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 হেয়া হেয়া সত্য দাদা দাদা ভাই কোৱা দাদা কিবা হেতু দেখুৱাইছে তব বিষাদিত মন ভাই বিজয় দাদা পঢ়া নাই বুজিব একোকে কি দাদা হেৰে ভাৱ জাগিছে মনত শেষ হ'ব যেন আমাৰ দুয়োৰে সুখৰ জীৱন দাদা পৰে পৰে বৈকুণ্ঠ জীৱন বঞ্চিব লাগিব যেন আমি দুয়ো ভাতৃয়ে যন্ত্ৰণা অশেষ আৰু কি জানা নাই আৰু আজি মোক কোনোবাই কয় সুদূৰৰ পৰা কি কয় কি কয় আজি মোক কয় কোনোবাই সুদূৰৰ পৰা কি কয় দাদা জয় বিজয় শেষ হ'ব অতি শীঘ্ৰে তহঁতৰ সুখৰ জীৱন নাই এই আজি মনবোৰ অতিকে চঞ্চল ভাই অতিকৈ ব্যাকুল দাদা ও ভাই দাদা ও ভাই বৈকুণ্ঠৰ পাৰিষদ আমি দুই ভাই তুমি জয় আৰু মই বিজয় যিজনাৰ চৰণ দৰ্শন লভিবৰ বাবে নাগ নৰ
যক্ষ ৰক্ষ মানৱ দানৱ আদি সকলোৱে কৰিব লাগে কঠোৰ সাধনা। কঠোৰ সাধনা। দাদা, কঠোৰ সাধনা। তেনেহেন দেৱতাৰ শৰণ বন্দনা আমি দুয়ো ভাতৃয়ে নিতে পাৰিছোঁ কৰিব। সেই কথা সঁচা ভাই। কোৱাচোন বাৰু দাদা, কি ভাই? আছে জানো আমাৰ নিচিনা ভাগ্যৱান কোনোবা এই বিশ্ব ব্ৰহ্মাণ্ডত? ভাগ্যৱান? দাদা ভাগ্যৱান। ভাগ্যৱান ভাই? ভাগ্যৱান নাই ভাই, আমাৰ নিচিনা ভাগ্যৱান নাই কোনোজনে বিশ্ব ব্ৰহ্মাণ্ডত। কিন্তু ৰবা ভাই, দাদা আজি যে মন মোৰ হাৰাক্ৰান্ত। দাদা আজি যে মন মোৰ হাৰাক্ৰান্ত। দাদা মিছাতে তুমি নহবাচোন চঞ্চল। কিন্তু আজি দেৱতাৰ আশীৰ্বাদ শিৰে পাতি লৈ লভিছোঁ আশ্ৰয় দুয়ো পৰমাত্মা কৃপাময়ৰ শৰণ ছায়া। তেনেস্থলত বাৰু দাদা, তেনেস্থলত বাৰু অবাবতেই কিয় তুমি চিন্তাম্বিত হৈ নিজৰে অমংগলৰ কৰিছা কামনা? দাদা শুনা দাদা, সমস্যৰে কোনোবাই সুমধুৰ হৰিগীত গাই এইফালেকে আহিব লাগিছে। ৰব ভাই, দাদা সেই যেই কিনো হক লাগে নোৱাৰে লভিব এবে হৰিৰ দৰ্শন। অনন্তৰ তন্দ্ৰাময় বিশ্বামৰ নোৱাৰো তথাপিও আমি জন্মাব ব্যাঘাত। হরি কণ্ঠমাল কাৰ অনুমতিলৈ প্ৰৱেশিলাই বৈকুণ্ঠপুৰী। ব্ৰহ্মাৰ মানৱ পুত্ৰ আমি চাৰিওজন শ্ৰীহৰিৰ গুণানুকীৰ্তন কৰি ফুৰো এই বিশ্ব ব্ৰহ্মাণ্ডত। দেখে পাৰিছে চিনিব গদাধাৰী দুইজন দ্বাৰৰক্ষী বৈকুণ্ঠপুৰী। সেইবাবে এৰি দিয়া পথ যাওঁ আমি বিষ্ণুৰ আলয়। তোমালোক যোৱা বিষ্ণুৰ আলয়। অনুমতি নাপালে প্ৰভুৰ নোৱাৰো এৰিব দুৱাৰ ইমান সহজে। তাৰোপৰি এনেদৰে উলংগ বেশেৰে নোৱাৰো কদাপিও যাব দিব তোমালোকক প্ৰভুৰ সমীপে। কি ইমান অপমান, গুণাহেৰা দাম্ভিক কৰি কিবা বৈষ্ণৱক অপমান কৰি কিয় নিজৰ যশস্যা নিজে কৰিছা প্ৰচাৰ? বৈষ্ণৱ দাদা ভাই, বৈষ্ণৱ
শুনা হেৰা শাৰীৰিক ব্ৰহ্মাৰ্ত নয় হয় ভাই দাদা ইহঁত হৈছে উলংগ বৈষ্ণৱ শুনা হেৰা শাৰীৰিক উলংগ বৈষ্ণৱ এনেদৰে বিবস্ত বেশেৰে অহানাই কাহানী ভকত বৈষ্ণৱ ভগৱত দৰ্শনৰ হেতু বালকৰ খেলাঘৰ নহয় এইটো বিষ্ণুৰ নিবাস সেইটো এতিয়াও সন্মানেৰে জনা বালক অবিলম্বে স্থান কৰা পৰিত্যাগ যদি নকৰি কি কৰিবি দান ভিক্টৰী অসহ্য হেৰু অতিকৈ অসহ্য বয়সত বালক যদিও অতিকে তুৰন্তৰে বৰ বৰদল চাহেৰ উলংগ বালক এতিয়াই এই স্থান কৰ পৰিত্যাগ অসহ্য আৰু সহ্য নহয় ইমান অপমান আমাৰো নহয় সহ্য তহঁতৰেনে বৰ বৰ কথা চাহেৰ উলংগ বালক পুনৰবাৰ কৈছো এই স্থান এই মুহূৰ্ততে কৰ পৰিত্যাগ লংক বালক এতিয়া এই স্থান কৰ পৰিত্যাগ দাদা নুশুনে দেখোন ইহঁতি এই লংক বালক এতিয়া এই স্থান কৰ পৰিত্যাগ উলংগ বালক এতিয়া এই স্থান কৰ পৰিত্যাগ লংক বালক কি ইমান অপমান তহঁতৰ অধম দোৱাৰী নকৰো মাৰ্জনা আৰু বিষ্ণু ভক্ত বুলি উলংগ বালক বুলি বাৰে বাৰে বিদ্যু পিছাক জগত বৰান্য আমি ব্ৰহ্মাৰ সন্তান জগত বৰান্য আমি ব্ৰহ্মাৰ সন্তান জগত বৰান্য আমি ব্ৰহ্মাৰ সন্তান হৰিৰ চৰণ চিন্তি আহিছিলো আমি চাৰি ভাতৃ মিলি কিন্তু অহংকাৰৰ মৃত্যু হৈ হিতাহিত জ্ঞান হেৰুৱাই অপমান কৰিলি দুৰ্গুণ তই কোনঠাইৰ উপযোগী নহয় তহঁত তাৰে হৃদয় দিছো অভিশাপ অভিশাপে জন্মগ্ৰহণ কৰ অসুৰ কুলত ৰূপে ৰাত্ৰি কৰি देखो देखो করব লীলা কৰিছো কাকুতি এনেদৰে ব্ৰহ্ম কাব্যে আমাৰ নকৰা সমূলি নিৰ্মূল নাজানি নিচিন্তি আমি দুয়ো ভাতৃয়ে কৰিলো ঘোৰ অপৰাধ তাৰ বাবে আমাক ক্ষমা কৰা যদি ক্ষেত্ৰখন বৈষ্ণৱ তুহে ব্ৰহ্ম বাক্য বঞ্চিত যন্ত্ৰণা আমি নিজে কৰ্মৰ ফলে তাৰ বাবে নকৰো ঐক্য কিন্তু প্ৰভুৰ সেৱাৰ পৰা নকৰা বঞ্চিত ঈশ্বৰ বিষ্ণু যেন তাকে কদামতি এই ভিক্ষা মাগিছো দুনাই এই ভিক্ষা মাগিছো দুনাই চক্র ধরা
শুভ উদ্ভাসিত রসকম মনমানা বিভূষিত হওয়া সোয়ারে সারি সিদ্ধ পৰম বৈষ্ণৱ ৰৈ আছে আমাৰ এই প্ৰতীক্ষা হে প্রভু কমললোচন, তোমার অপার মায়া করুণা সাগর দিয়া স্থান তোমার চরণত, তোমার অনন্ত নাম শ্রবণ কীর্তন একমাত্র লক্ষ্য জীবন। হে নারায়ণ কৃপাময়, দয়া করে স্থান দিয়া রাতুল চরণ। উঠা সিদ্ধগণ, তুষ্কময় তোমালোকৰ কীৰ্তন তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয়ী অপৰাধ কৰিলে বিষ্ট দুয়ো ভিতৰি দুখৰ বাবে আজি মই নিজেই জগৰীয়া হৈ তোমালোকৰ ওচৰত ক্ষমা ভিক্ষা বিচাৰি সিদ্ধগণ, বিহিলা উচিত শাস্তি দুয়ো দৌৰি তাৰ বাবে অলপো নকৰো আক্ষেপ ভক্ত দোষী যদি হয় কোনোজন সিজনৰ ক্ষমা নাই জানিবা নিশ্চয়। প্রভু বুধারে দক্ষ হই হেরুয়াই হিতাহিত জ্ঞান তোমার সেবক দুয়ো জয় আর বিজয়ক অভিশাপ দিলু ভয়ঙ্কর, সেইবাবে অনুতপ্ত হলু সিদ্ধকণ দুখ আমি কৰিছো স্বীকাৰ দণ্ড দিয়া জগন্নাথ হিৰ পাতিলম বিধাতাৰ আশীৰ্বাদ বুৰি আক্ষেপ নকৰিবা সিদ্ধগণ, অভিমানী সেৱকৰ দৰ্প চূৰ্ণৰ বাবে অভিশাপ দিয়ালো মই নিজে। যত আছে দেৱদীশ নৰনাৰী সকলোৰে অধিকাৰী তুমি, তোমাৰ অপাৰ মায়া বুজিবৰ শক্তি নাই প্ৰভু, দিয়া প্ৰভু আশীৰ্বাদ, তোমাৰ পাৱত যেন থাকে সদা ভকতি আমাৰ। যোৱা সিদ্ধগণ, মনোবাঞ্ছা তোমালোকৰ হওক পূৰণ। ভাল হৰিপদে ভজ মন, হৰিপদে ভজ কিয়া পুজিমে প্ৰভু চৰণ কমল। হৰি ওম নমঃ হৰি ওম নমঃ ওম নমঃ হৰি ওম নমঃ। প্ৰভু, এবে আমি বিদায়হে মাগিছো। হৰিপদে ভজ মন, হৰিপদে ভজ কিয়া পুজিমে প্ৰভু চৰণ কমল। হৰি ওম নমঃ হৰি ওম নমঃ ওম নমঃ হৰি ওম নমঃ। তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ, চৰাচৰ জগত তুমি হে ঈশ্বৰ। হৰি ওম নমঃ হৰি ওম নমঃ ওম নমঃ হৰি ওম নমঃ। হৰি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ, চৰাচৰ জগতৰ তুমি হে ঈশ্বৰ। ওম নমঃ হৰি ওম নমঃ ওম নমঃ হৰি ওম নমঃ। হৰি ওম হৰি ওম হৰি ওম। সিদ্ধগণ, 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 পাৰিষদ জয় আৰু বিজয়। প্ৰভু
নকৰিবা মনত সংশয় জন্মলভী অসুৰ বংশতে মুক্তি লাভ কৰিবা সহজে প্ৰভু প্ৰভু বৈৰী বাবে চিন্তা কৰি লোভী মুকুতি আমি তাজু প্ৰসাদত হে প্ৰভু বুজা নাই মহিমা তোমাৰ ভাঙি পাতি কোৱা দয়া কৰি কি মতে তৰিম আমি দুষ্কৰ মায়া প্ৰভু প্ৰভু শুনা হেৰা সিদ্ধগণ ব্ৰহ্মসাপ অখণ্ডনিতো বিধিৰ প্ৰভু এবাৰ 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 জন্মলভী তিনিবাৰ প্ৰভু দেৱদ্ৰোহী নাই প্ৰভু বিষ্ণুদ্ৰোহী নাই। আৰু ভক্তদ্ৰোহী হৈ যেতিয়াই বৈষ্ণৱৰ দ্ৰোহ আচৰিবা তেতিয়াই তোমালোককে দেখা দিম মই প্ৰতিদ্বন্দ্বী ৰূপে তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ কুবেৰ বৰুণ তুমি যম পুৰন্দৰ তুমি চন্দ্ৰ তুমি সূৰ্য তুমি দিন ৰাতি অনাথৰ নাথ তুমি অগতিৰ গতি কান্ত প্ৰভু কান্ত যোৱা হেবে ভক্তগণ বৈকুণ্ঠৰ পৰা প্ৰভু নাই প্ৰভু কওক প্ৰভু কিবাদৰে মুক্তি পাম আমি প্ৰথমতে কাশ্যপৰ ঔৰসত প্ৰভু প্ৰথমতে জন্ম লবা কাশ্যপৰ ঔৰসতে দিতিৰ গৰ্ভ প্ৰথমতে জন্ম লবা কাশ্যপৰ ঔৰসতে দিতিৰ গৰ্ভ প্ৰথমতে জন্ম লবা কাশ্যপৰ ঔৰসতে দিতিৰ গৰ্ভ যোৱা ভক্তগণ নকৰি পলম বৈকুণ্ঠ দাদা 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 দেখা দেখা করব ভাগ্য রে
দেখা দেখা জন ভাগ্যৰ লিখন সামাজিক লোকে ডাকি হৰি হৰি বোলা প্রভু বিদায় বিদায় বৈকুণ বিদায় প্ৰভু সময়ত নামে উদ্ধাৰ কৰিবলৈ নাপাহৰে বিদায় প্ৰভু বিদায় প্ৰভু বিদায় দাদা বিদায় প্ৰভু বিদায় প্ৰভু